হ্যালো এভরিওয়ান, গুড মৰ্ণিং। আচলতে এতিয়া 12টাই বাজে। যা নহওক, আজিৰ দিনটো অতি সাধাৰণভাৱে মই ষ্টাৰ্ট কৰি দিলোঁ। আচলতে যিটোহে নেট প্ৰব্লেম আৰু যিটোহে গৰম, কিনো আৰু কেমেৰাটো ধৰি ধৰি ভিডিঅ' বনাই থাকিম, তথাপিতো আৰু মনটো নামানে, সেইটোৰ কাৰণে ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ। আজি এতিয়া ৰাতিপুৱাৰ ভাত খালোঁ, খাই যিহেতু আমতি কালিৰ পৰাই ষ্টাৰ্ট হৈছে, দুপৰীয়া 1টামানৰ পৰা আমতিত হেনো মাছ হওক মাংস হওক যিকোনো আৰু খাব লাগে। কালি খালোঁ, আজিও আছে বাৰু, যিহেতু মা মানে গোটৰ মিটিঙৰ বাবে, আজতে ভিউৰ মিটিঙৰ বাবে মা গাঁৱত যাব, মানে গাঁৱৰ গোঁসাই ঘৰত যাব, সেইটোৰ কাৰণে মা তাত যায়। মই এতিয়া ভাবিছোঁ ভাতখিনি বনাই ৰাখোঁ, কাৰণ মা আহি পাওঁতে 12:30 বাজি যাব, আৰু মাৰো কম উঠিব ইমান গৰমত আহি ভাত বনোৱা কিবা কৰা। যিহেতু 11:15 হ'ল, মই ভাতখিনি বনাওঁ আৰু বাবাও ঘৰত আছে, গতিকে ইটো সিটোতো কৰি থাকিবই লাগিব। আৰু আমতিৰ কাৰণেতো যিখিনি নীতি নিয়ম থাকে সেইখিনি বাৰু মানি চলিছোঁ, মানি মানে ধৰক যিখিনি অত্যাৱশ্যকীয় সেইখিনি আচলতে মানে কি যিখিনি প্ৰয়োজনীয় সেইখিনি ব্যৱহাৰ কৰি আছোঁ, বাকীখিনি থৈ দিছোঁ। আৰু বাকী গডৰেজ হওক মন্দিৰৰ স্থাপনা হওক, এইবিলাকতো আমি সৰুৰে পৰাই জানো লাৰিব নালাগে, চোৱা বুলি কয়। যা নহওক, এতিয়া আপোনালোকৰ ফালে নীতি নিয়মবিলাক কেনেকুৱা জনাব। আৰু আজি এটা ৰাতিপুৱাই পাৰ বাঁহ চানা পাৰ বাঁহৰ পৰা ওলাই পৰিছে, তো মা কৈছে বোলে এইটো আজি তহঁতক ৰান্ধি খুৱাম, গতিকে মই পাৰা বাচিবও নাজানো আৰু মই কাটিবও নাজানো, গতিকে মই তাৰ যা যোগাৰখিনি কৰি থৈ দিওঁ, মা আহি বনাব। বাকী মই ফ্ৰিজত মাছ আছে, মাছ বনাওঁ, ভাজি বনাওঁ, সেইখিনি কৰি থৈ দিওঁ, ভাতখিনি কৰি থৈ দিওঁ, তেতিয়া মাৰ সহজ হ'ব। তো আহকচোন, মই কি ক'ব আপোনালোকক সাধাৰণভাৱে দেখাবলৈ প্ৰয়াস কৰিম। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে জনাব আপোনালোকে কেনেকুৱা ভিডিঅ' চাই ভাল পায়, মই যদি পাৰোঁ তেনেকুৱাকৈ বনাবলৈ প্ৰয়াস কৰিম। আৰু প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহি থকা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায়। বলক তেন্তে, এয়া কৈছিলোঁ নহয় মই ভাত বনাব আহিছোঁ বুলি, এতিয়া মই ইয়াতে এইখিনি বিলাহী মাছে বনাম, সেইকাৰণে এইখিনি লৈ লৈছোঁ, বিলাহী এটা, পিঁয়াজ এফাল, জ্বলা দুটা, তাৰপিছত এয়া পাৰৰ মাংসৰ বাবে বিলাহী এটা, পিঁয়াজ মিডিয়াম চাইজৰ দুটা, নহৰু এনেকৈ থৈ দিছোঁ বাৰু, মই পিচি দিম, এয়া জলকীয়া, তাৰপিছত বাকী মা মছলাখিনি মই দেখাম কম দেৰিকৈ। তাৰপিছত এয়া মই ভাজি যিহেতু ভাজিম তাৰ কাৰণে এয়া মই জিকা আলু এনেকৈ কুটি লৈছোঁ, এনেকৈ মই ভাজিলে খাই ভাল পাওঁ, সেইটোৰ কাৰণে এইখন আমাৰ কাৰণে ভাজি বনাম। তাৰপিছত এয়া মই বিলাহী আলু মাছৰ কাৰণে আলু আৰু পাৰ মাংসৰ কাৰণে আলুটো এনেকৈ কাটি থৈ দিছোঁ। তাৰপিছত এয়া মাছ, আচলতে মাছ 3 পিচ আছে আৰু পিচ ভজা আছে, এনেকৈ ভাজি থৈ দিয়া আছে, গতিকে মই যেতিয়া মাছ ভাজিম হালধি দি নাভাজোঁ, কাৰণ ইয়াৰে 1 পিচ থৈ দিম যিহেতু ৰাতিলৈকে, গতিকে হালধি দি ভাজিলে গোন্ধ এটা ওলায়, গতিকে মই হালধি নিদিয়াকৈ ফ্ৰাই কৰিম। যিটো মই জিকা আলু ভাজিম সেইটোৰ কাৰণে প্ৰথমে আলুটো মই ভাজি লৈছোঁ, তাৰপিছত মই জিকাখিনি দি দিম, ইয়াতে মই অকণমান পাঁচফোৰণ দি কিনে আলুটো অকণমান সিজি যোৱালৈকে ভাজিম, কাৰণ জিকাটো আগে সিজি যাব ন, আলুটো টান আছে, সেইটোৰ কাৰণে আলুটো মই ভাজি লওঁ, তাৰপিছত মই জিকাখিনি ইয়াত দি দিম, অকণমান আলুটো ৰঙচুৱা হোৱাৰ পিছত জিকাখিনি ইয়াতে দি দিছোঁ। এতিয়া অকণমান কম জুইত মই জিকাটোৰ পৰা পানীখিনি ওলাই যোৱালৈকে ঢাকোন মাৰি থৈ দিম, তেতিয়া মানে আলুখিনি অকণমান ভালকৈ সিজিব আৰু
জিকাখিনিও সিজিব গতিকে আপোনালোকক দেখাই দিলে ইয়াত পিঁয়াজ দিছোঁ মই সেইখিনি দেখুওৱা নহ'ল খাই থাকক ঠিক আছে আপোনালোকে দেখিব পাইছে মই ইয়াত অলপো পানী দিয়া নাই কিন্তু কিমানখিনি পানী জিকাৰ পৰা ওলাই গ'ল আৰু সদায় জানে সকলোৱে কিন্তু জিকাটো সদায় বাকলি গুচাই কিনে ধুই ল'ব লাগে কাটি কিনে ধুলে জিকাটো সোনকালে গলি যায় আৰু মানে জিকাটোত পানী বহুত ওলায় গতিকে এনেই জিকাত পানী থাকে সেইটো কাৰণে চাওক মই পানী দিয়া নাই কিন্তু কিমানখিনি পানী ওলাই গৈছে চাওক গতিকে এতিয়া মই এইখিনি বনাই লওঁ আৰু আজি ছিঙি আনিছে ভাত কেৰেলা আৰু কালি মই এইটো ছিঙি আনিছোঁ এইটো কোমোৰা দুটা লাগিছিলে এটা আজি মায়ে নিছে পুৱা ৰাতিপুৱা আনি আইতাহঁতক দিলে এতিয়া বাবাই ভাতকেৰেলা ছিঙি আনিলে এতিয়া আৰু এইটো মই কালি পানী পুখুৰীৰ পানীত নামি যাই কিনে ছিঙি আনিছোঁ দেখুওৱা নহ'ল আচলতে বিশেষ এটা কাৰণৰ কাৰণে এয়া মোৰ বিলাহী মাছে ৰেডি তাৰপিছত এয়া জিকা লৈ ভাজি ৰেডি হৈ গ'ল ভাত হৈ গ'ল মা আহি পাইছে এতিয়া মায়ে পাৰ মাংস বনাব ঠিক আছে চাওক গৰমটো বহুত পৰিছে সেইটো কাৰণে এতিয়া দুপৰীয়া চাহ নাখাওঁ এয়া আম খাওঁ দিয়া বাবাক দিয়া এয়া আম প্ৰথমে বাবাক দিয়াওঁ তাৰপিছত আমি খাওঁ ঘৰৰে আম সেইটোৰ কাৰণে খায়ো বিৰাট সোৱাদ লাগে ওচৰলৈ যাব নোৱাৰোঁ আচলতে মানুহ বহুত আছে ইয়াত চাওক ঘূৰণীবিলাকে ভূঁই ৰুই আছে বিৰাটে ভাল লগা পৰিৱেশ এটা আমি হাই এভৰিৱান আমি অমি আৰু মই ফুৰিব আহিছোঁ ফুৰিব নহয় আচলতে মোবাইলৰ ৰিচাৰ্জ কৰিছিলোঁ ৰিচাৰ্জটো দাদাজনক দিব আহিলোঁ কালি এতিয়া ৰিচাৰ্জ কৰা গ'ল বিশেষ এটা সুবিধাৰ কাৰণে কালি দিয়া নহ'ল সেইটোৰ কাৰণে আজি দিব আহিলোঁ বতৰটো ইমান ধুনীয়া মানে তো ভাবিলোঁ এটা ভিডিঅ'কে বনাই লওঁ চাওকচোন পৰিৱেশটো খুব বতাহ দি আছে সেইভাগে ভূঁই ৰুই আছে তাৰপিছত আমি যাই আছোঁ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিম আৰু বেছি দীঘলীয়া নকৰোঁ আপোনালোকে যদি ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব